তামিলনাডুৰ হেলিকপ্টাৰ দুৰ্ঘটনাত এতিয়ালৈকে 11 গৰাকী লোকৰ মৃত্যু হোৱাটো নিশ্চিত হৈ পৰিছে। বুধবাৰে দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনৰ পৰা ইতিমধ্যে 11 টাকৈ মৃতদেহ উদ্ধাৰ কৰিছে। 3 গৰাকী যাত্ৰীক অতি সংকটজনক অৱস্থাত উদ্ধাৰ কৰা হৈছে। চিফ অফ ডিফেন্স ষ্টাফ জেনেৰেল বিপিন ৰাওতে এই হেলিকপ্টাৰখনেৰে যাত্ৰা কৰিছিল। লগত আছিল তেওঁৰ পৰিয়ালসহ মুঠ 14 গৰাকীকৈ যাত্ৰী। দুৰ্ঘটনাটোত জেনেৰেল বিপিন ৰাওত গুৰুতৰভাৱে আহত হোৱা বুলি জানিব পৰা গৈছে। তেওঁৰ শৰীৰৰ বিভিন্ন অংশ অগ্নিদগ্ধ হোৱা বুলি সংবাদ মাধ্যমত প্ৰকাশ পাইছে। বায়ুসেনাৰ IAF MI-17V5 হেলিকপ্টাৰখনেৰে আজি পুৱা নতুন দিল্লীৰ পৰা তামিলনাডুৰ কইম্বাটুৰ জিলাৰ চুলুৰ নামৰ ঠাইলৈ ৰাওনা হৈছিল। হেলিকপ্টাৰখনত আছিল ক্ৰমে জেনেৰেল বিপিন ৰাৱত, তেওঁৰ পত্নী মধুলিকা ৰাৱত, ব্ৰিগেডিয়াৰ LS লিডাৰ লেফটেনেণ্ট কৰ্ণেল হৰজিন্দৰ সিং, নায়ক গুৰুসেৱক সিং, নায়ক জিতেন্দ্ৰ কুমাৰ, লেফটেনেণ্ট নায়ক বিবেক কুমাৰ, লেফটেনেণ্ট নায়ক বিচাই তেজা আৰু হাৱিলদাৰ সতপাল। যাত্ৰা পথৰ তামিলনাডুৰ কুনুৰত এই ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে, যি দুৰ্ঘটনাত 11 গৰাকীকৈ যাত্ৰীয়ে অকাল মৃত্যুক সাৱটি ল'বলগীয়া হৈছে। অতি সংকটজনক অৱস্থাত বৰ্তমান চিকিৎসাধীন হ'বলগীয়া হৈছে চিফ অফ ডিফেন্স ষ্টাফ জেনেৰেল বিপিন ৰাওতকে ধৰি 3 গৰাকীকৈ যাত্ৰী।